সম্পৰ্কবোৰ হৃদয়ৰ পৰা গুচিব লাগে, শব্দৰে নহয়। অভিমানবোৰ শব্দৰে হ'ব লাগে, হৃদয়ৰ পৰা নহয়। সঁচা ভালপোৱা সেয়াহে যেতিয়া দুয়োজনৰে মাজত ইজনে সিজনক হেৰুৱাৰ ভয় থাকে। এটা কথাই জানো, যদি তুমি মোক আপোন বুলি ভাবা, তেন্তে তোমাৰ হাজাৰ ব্যস্ততাৰ মাজতো মোৰ বাবে অলপ হ'লেও সময় উলিয়াবাই তেওঁ বিশ্বাস কৰাটো মোৰ কৰ্তব্য, আৰু সেই বিশ্বাস ধৰি ৰখাটো মোৰ দায়িত্ব। ভালপোৱাই কিছুমান মানুহৰ জীৱনটো আগুৱাই নিয়ে আৰু কিছুমানৰ জীৱন ধ্বংস কৰে। প্ৰিয়জনৰ ভাল গুণবোৰক বাদ দি যদি বেয়া গুণবোৰক খুচৰি থকা হয়, তেন্তে এটা ভাল সম্পৰ্ক দুৰ্বল হৈ যায়। হাৰতি কোমল জোনাক মায়াৰে মন উতলা কৰে, চুৰিটিৰ পাৰত কহুৱা ফুলিলে মন উতলা কৰে। প্ৰেম কৰিবলৈ যদি ভয় নকৰা, তেন্তে প্ৰেমৰ বাবে পৃথিৱীখনৰ সৈতে যুঁজিবলৈও সাহস থাকিব লাগিব। এজন প্ৰকৃত প্ৰেমিকে প্ৰেমিকাৰ উপাধিটোৰ বাহিৰে তাইৰ মাজত একো সলনি হোৱাটো নিবিচাৰে। চিৰদিনলৈ ৰাখি থোৱা না তোমাৰ কাষত, কোনোবাই সুধিলে কৈ দিবা তোমাৰ হৃদয়খনৰ ভাড়াতীয়া বুলি। ভুল এটা কৰিলে গালি পাৰি দিয়া একো বেয়া নাপায়, কথা পতা বন্ধ কৰি নিদিবা, বহুত কষ্ট পায়। দুখীয়া হ'লে সকলোৰে আগত সৰু হৈ থাকিবই লাগিব, এয়াই বাস্তৱ। প্ৰেম কেতিয়াও সন্দেহ হ'ব নোৱাৰে, সন্দেহটো তুমি মোক বা মই তোমাক কৰোঁ। প্ৰেম হোৱাৰ কাৰণটো ধৰিব নোৱাৰাৰ বাবেই চাগে আজি বিচ্ছেদ ধৰাৰ কাৰণ মই বুজিব নোৱাৰিলোঁ। তোমাক বিচাৰিলেও নাপাওঁ বুলি জানো, তথাপিও তোমাৰ হোৱাৰ সপোন দেখোঁ, কিয় জানানে? কাৰণ হৃদয়খন যে তোমাক দি পুনৰ ঘূৰাই ল'ব নিশিকিলোঁ।